নমস্কাৰ প্ৰিয় দৰ্শক আপোনাক নতুন ভিডিঅ' এটালৈ আন্তৰিক স্বাগতম আপুনি যদি কম সময়ত নিজকে সুখী আৰু ছাকচেছ হোৱাটো বিচাৰে তেতিয়াহ'লে এইকেইটা টিপছ মানি চলক আপোনাৰ নিশ্চয় কামত আহিব মনত ৰাখিব আপুনি যদি এই গোটেইকেইটা কথা আপোনাৰ জীৱনত প্ৰয়োগ কৰিব পাৰে তেন্তে মই ভাবোঁ আপুনি জীৱনত বহুতখিনি আগুৱাই যাব পাৰিব তেন্তে আহক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু গোটেইখিনি কথা আপুনি মন দি শুনক অসফলতাই তোমাক কেতিয়াও স্পৰ্শ কৰিব নোৱাৰে যদিহে তুমি সফল হ'বলৈ একাগ্ৰতা আৰু অপ্ৰাণ চেষ্টা কৰা চিনাকি ডাঙৰ মানুহৰ লগত নহয় সময়ত কাষত থকাজনৰ লগতহে থাকিব লাগে সময় ভাল থাকিলে আনক সহায় কৰক আৰু সময় বেয়া হ'লে কষ্ট কৰক আমি যদি বিচাৰোঁ তেন্তে আমাৰ আত্মবিশ্বাস আৰু কঠিন পৰিশ্ৰমেৰে আমাৰ ভাগ্য লিখিব পাৰোঁ কিন্তু যদি আমাৰ ভাগ্য আমি লিখিবলৈ নিবিচাৰি হাত সাৱটি বহি থাকোঁ তেতিয়া পৰিস্থিতিয়ে আমাৰ ভাগ্য লিখি দিয়ে সমস্যাৰ পৰা পলায়ন কৰা মানে আন এক নতুন সমস্যাক নিমন্ত্ৰণ জনোৱা বুজায় জীৱনত কঠিনতা আমাক বৰবাদ কৰিবলৈ নাহে কঠিনতা আমাৰ ভিতৰত থকা সামৰ্থ আৰু শক্তিক বাহিৰলৈ আনিবৰ কাৰণে আহে জীৱনৰ আচল সত্য আপুনি সময়ে সময়ে সমস্যাৰ লগত সন্মুখীন হ'বই লাগিব আপুনি যদি শুদ্ধ তেন্তে বাৰে বাৰে প্ৰমাণ দিয়াৰ প্ৰয়োজন নাই লাহেকৈ থাকক সময়ে এদিন সকলোকে প্ৰমাণ দি দিব আপোনাৰ সপোনক সদায় জীয়াই ৰাখক অন্যথা আপোনাৰ সপোনৰ অগ্নিশলিতা নুমাই গ'লে আপুনি এক জীৱিত মৰাশলৈ পৰিৱৰ্তিত হ'ব দৰিদ্ৰতা সফলতা অৰ্জনত হেঙাৰ হ'ব নোৱাৰে জীৱনত যিমানেই অসফলতা লাভ কৰিব এদিন আপোনাৰ ভৱিষ্যত সিমানেই সফল হ'ব কোনো ব্যক্তি অসফল নহয় যেতিয়া তেওঁ হাৰি যায় অসফল তেতিয়া হয় যেতিয়া তেওঁ ভাবি লয় যে মই জিকিব নোৱাৰিম আমাৰ সকলোতকৈ ডাঙৰ দুৰ্বলতা হৈছে মাজ বাটতে ভাগৰি পৰা সফল হোৱাৰ সকলোতকৈ সহজ উপায় হৈছে আকৌ এবাৰ চেষ্টা কৰা সফলতাৰ আনন্দ উপভোগ কৰাটো ভাল কথা তাতকৈ জৰুৰী আপোনাৰ অসফলতাৰ পৰা জ্ঞান লোৱাটোহে যদি কিবা কাম কৰি থাকোঁতে ভাগৰি পৰা তেনেহ'লে বিশ্ৰাম লোৱা কামটো এৰি নিদিবা বাৰে বাৰে অসফল হোৱাৰ পিছতো কেতিয়াও উৎসাহ নেহেৰুৱাবা কাৰণ সেইটোৱেই হৈছে তোমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ সফলতা পৰিশ্ৰম কৰিব লাগিব কষ্ট কৰিব লাগিব তেতিয়াহে জীৱনটো সুন্দৰ হ'ব কেৱল সাহস ৰাসক আপুনি আপোনাৰ জীৱনটো যিকোনো পৰিস্থিতিৰ পৰা পুনৰ আৰম্ভ কৰিব পাৰিব কেৱল তেওঁলোকৰ বাবেহে সকলো সম্ভৱ যিসকলে আনতকৈ অধিক পৰিশ্ৰম কৰিবলৈ সাজু হৈ থাকে আপুনি যেতিয়ালৈকে চেষ্টা কৰা বন্ধ নকৰে তেতিয়ালৈকে আপুনি বিফল নহয় জীৱনৰ কঠিন সময়ত আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হ'ল ধৈৰ্য আজি যদি তুমি সময়ৰ মূল্য বুজি তোমাৰ কৰিবলগীয়া কামবোৰ কৰা তেন্তে আহি থকা সময়বোৰ তোমাৰেই হ'ব যিসকল উৎসাহী আৰু পৰিশ্ৰমী পৃথিৱীখন তেওঁলোকৰহে তুমি তোমাৰ জীৱন যাত্ৰাৰ কাৰ্যক্ৰমবিলাক আগতেই স্থিৰ কৰি লোৱা দেখিবা এসময়ত সিয়েই তোমাক মানুহ কৰি তুলিব আপোনাৰ দিনটোৰ ৰুটিনখনতেই আপোনাৰ ভৱিষ্যত লুকাই আছে ধন্যবাদ